উঠা উঠা, জাগা আৰু নৰবা যেতিয়ালৈকে তুমি নিজৰ লক্ষ্যত উপনীত নোহোৱা। কথাষাৰ কৈছে স্বামী বিবেকানন্দদেৱে। ঢেঁকীটোৰ এমূৰে তুমি উঠি আছা, ঠিক আছে, সিমূৰে ধৰি লোৱা তোমাৰ মাতৃভূমি। তুমি ওপৰলৈ উঠিলে মাতৃভূমি তললৈ যাব, আৰু মাতৃভূমিক ওপৰলৈ তুলিব খুজিছা যদি তুমি তোমাক সৰুটি কৰি তললৈ নিয়া। এই কথাষাৰ কৈছে সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাদেৱে।